অঙ্গনবাড়ী কর্মীসকলৰ দৰমহা বৃদ্ধি পাব। নমস্কাৰ আপোনালোক সকলোকে, মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি শীতকালীন অধিৱেশনৰ প্ৰথম দিনেই অঙ্গনবাড়ী কৰ্মীসকলৰ দৰমহা বৃদ্ধি সম্পৰ্কে এটা বিশেষ খবৰ আছে। খবৰটো পোৱাৰ আগতে চেনেলটো যদি আপোনালোকে নতুন চাইছে তেন্তে অতি শীঘ্ৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰি দিব, যাতে আগন্তুক এনেধৰণৰ খবৰবোৰ আপোনালোকে পাই থাকে। বলকচোন আমি চাই লওঁ। অংগনবাদী চেণ্টাৰ, মডেল চেণ্টাৰ, বিল্ডিং ইত্যাদি আমি আলোচনা কৰি আছোঁ। এই চেণ্টাৰবিলাকত যি কৰ্মী আৰু সহায়িকা কাম কৰে, মাননীয় দক্ষমদয়, সেইসকলৰ মাননি একেবাৰে কম। সেইসকল ৰাতিপুৱাৰ পৰা প্ৰায় এটালৈকে পঢ়ায় সৰু সৰু ল'ৰা ছোৱালীৰ লগত, আৰু বিভিন্ন কাম তেখেতসকলে আৰু অন্যান্য কামকো আমি নিয়োগ কৰোঁ এই মহিলাসকলক। গতিকে বেটী বচাও বেটী পঢ়াওৰ এটা পাৰ্টো হয়। এইসকলক যদি আমি এনকাৰেজ কৰোঁ, যিখিনি পইচা দিয়া 4,500, 6,500, একেবাৰে ন্যূনতম যিটো মজুৰি, সেইটো হিচাপ কৰিলে নহয়, কম। গতিকে মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ যে আমি বিভিন্ন শিতানত নিবিচাৰাকৈ আমি বহুত অনুদান বিভিন্নজনক দি আছোঁ। এইসকলে ছাৰ্ভিচ দি আছে, সৰু সৰু ল'ৰা ছোৱালীক মানৱ সম্পদ গঢ় দিয়াৰ কাৰণে বহুত কণ্ট্ৰিবিউচন কৰি আছে, আৰু মন্ত্ৰী মহোদয়ৰ প্ৰগ্ৰামত এটেণ্ড কৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰগ্ৰামত তেখেতসকলক আমি নিয়োগ কৰোঁ, তাৰপিছত পঢ়াব লাগে। গতিকে মই ভাবোঁ তেখেতসকলৰ মন্ত্ৰী মহোদয় পঢ়াব লাগে, উপযুক্ত মাননি তেখেতসকলে পাব লাগে। মন্ত্ৰী মহোদয়ৰ পৰা উত্তৰ বিচাৰিছোঁ। অধ্যক্ষ মহোদয়, অংগনবাদী কৰ্মীসকল আচলতে আমাৰ গোটেই মহিলা শিশু কল্যাণ বিভাগৰ সম্পদ, আৰু তেওঁলোকে গোটেইখিনি কামে বিভিন্ন টীকাকৰণৰ পৰা আদি বা বিভিন্ন ধৰণৰ চৰকাৰী কাম কাজবিলাকতো তেখেতসকল জড়িত হৈ আছে। তেখেতসকলক আমি আচলতে সম্পদ হিচাপে গঢ়ি তুলিবৰ কাৰণে আমি প্ৰথম দিনাখনৰ পৰা আমি যত্ন কৰিছোঁ। অধ্যক্ষ মহোদয়, আপোনালোকে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিব লাগিব, কাৰণ এই বিভাগটো মই দায়িত্ব লোৱাৰ পিছতে প্ৰথমে দুটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ। প্ৰথম সিদ্ধান্তটো হৈছিল যে মডেল অংগনবাদী কেন্দ্ৰ গ্ৰহণ বনাব লাগে, আৰু দ্বিতীয় সিদ্ধান্তটো হৈছিল যে অংগনবাদী যিবিলাক কৰ্মী আছে অধ্যক্ষ মহোদয়, তেওঁলোকে যেতিয়া ৰিটায়াৰমেণ্ট হৈ যায় সুদা হাতেৰে তেওঁলোকে যাব লাগে। আমি প্ৰথমখন আমি ৰিভিউ মিটিঙতে সিদ্ধান্ত লৈছিলোঁ যে যিমান অংগনবাদী কেন্দ্ৰ কৰ্মীবিলাক আছে বা সহায়িকাবিলাক আছে, তেওঁলোকৰ আমি ৰিটায়াৰমেণ্ট বেনিফিট এটা দিম, টাৰ্মিনেল বেনিফিট এটা দিম। অধ্যক্ষ মহোদয়, আপুনি জানি ভাল পাব যে এতিয়াৰ পৰা অংগনবাদী কেন্দ্ৰ কৰ্মী আৰু সহায়িকাবিলাকে তেওঁলোকৰ ৰিটায়াৰমেণ্ট বেনিফিট পাব। তেওঁলোকে 4,00,000 টকা, 3,00,000 টকা, যিসকল মানে ডাঙৰ মানে অংগনবাদী কেন্দ্ৰ, তাৰপিছত মিনি অংগনবাদী কেন্দ্ৰৰ 3,00,000 আৰু 2,00,000 টকাকে আমি তেওঁলোকৰ টাৰ্মিনেল বেনিফিট আমি ঠিক কৰিছোঁ, আৰু এইবাৰ প্ৰায় 40 কোটি টকা এই বাজেটত ৰাখিছোঁ, আৰু কিছু হয়তো তেওঁলোকক আমি মোকলাই দিম সেই পুঁজিখিনি। গতিকে প্ৰত্যেক বছৰে আমি সিদ্ধান্ত লৈছোঁ প্ৰায় 100 কোটিমান টকা টাৰ্মিনেল বেনিফিট অংগনবাদী কেন্দ্ৰবিলাকক আমাৰ কৰ্মীসকলৰ প্ৰয়োজন হ'ব, আৰু সেইখিনি দিয়াৰ ব্যৱস্থা